নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম অহাকালি সোমবাৰটি ৰ'ব এই ৰাশিৰ বাবে অতিকৈ লাভকাৰী হিচাপে। স্বয়ং ভোলানাথৰ কৃপা বৰষিব এই ৰাশিৰ ওপৰত। গতিকে ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ হ'লে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, অহাকালি সোমবাৰে পৰিছে কাল ভৈৰৱ জয়ন্তী। এই দিনটিত শুদ্ধ মনে ভক্তিভাৱে বিধি বিধানেৰে ভগৱান শিৱৰ পূজা অৰ্চনা কৰিলে ভগৱান ভৈৰৱৰ আশীষ মিলে। কাৰণ ভগৱান ভৈৰৱৰ উৎপত্তি ভগৱান শিৱৰ অংশৰূপত হৈছিল। এই দিনটিত যদি 21টা বেলপাতত ওম নমঃ শিৱায় মন্ত্ৰটি লিখি শিৱলিংগত অৰ্পণ কৰে, তেন্তে ভগৱান ভৈৰৱ আপোনাৰ ওপৰত প্ৰসন্ন হ'ব, ফলত আপোনাৰ মনৰ কামনা পূৰ্ণ হৈ উঠিব। লগতে এই সোমবাৰটিয়ে লৈ আহিছে এই ৰাশিৰ বাবে অতিকৈ ভাল সময়। এওঁলোকৰ ওপৰত এই সময়ত ৰ'ব ভগৱান মহাদেৱৰ কৃপা। গতিকে জানো আহক সেই ৰাশিকেইটানো কি কি আৰু তেওঁলোকৰ কি কি লাভ হ'ব পাৰে। বন্ধুসকল, বৰ্তমান সময়ত এই ৰাশিৰ লোকৰ শুভ সময়ৰ উপস্থিত হ'ব। আহি থকা সময়ত এওঁলোকে জীৱনত সলনি দেখিবলৈ পাব, লগতে জীৱনত ঘটিব নতুন নতুন পৰিৱৰ্তন। এই সময়ছোৱাত আপোনাৰ ওপৰত অধিক পৰিমাণে ভগৱান মহাদেৱৰ কৃপা দৃষ্টি হ'ব। এই সময়ছোৱাত শুদ্ধ মনে মহাদেৱৰ নাম লৈ আৰম্ভ কৰা যিকোনো কামেই নিশ্চিতভাৱে সফল হৈ উঠিব। বাৰে বাৰে কৰা প্ৰয়াস আপোনাৰ বাবে জীৱন সলনিৰ কাৰণ হৈ উঠিব পাৰে। আহিবলগা সময়ে আপোনাৰ বাবে বহুতো শুভ বা লাভকাৰী হিচাপে ৰ'ব। এই ৰাশিৰ লোকৰ এই সময়ত ভাগ্যৰ পূৰ্ণ সহায় মিলিব, লগতে মনৰ কামনা পূৰ্ণ হোৱা দিশে আপোনাৰ ব্যৱসায় বিস্তাৰ ঘটিব, লগতে ব্যৱসায়ত লাভ মিলাৰো সম্ভাৱনা ৰৈছে। ধন সম্বন্ধীয় সকলো সমস্যা এই সময়ত দূৰ হোৱা দিশে আৰ্থিক স্থিতি থাকিব আগতকৈ মজবুত। আপোনাৰ দ্বাৰা কৰা প্ৰয়াস এই সময়ত সফল হৈ উঠিব। পৰিবাৰত সুখৰ বাতাৱৰণ বনিব, লগতে আপোনাৰ বহুতো ডাঙৰ চিন্তা এই সময়ত দূৰ হৈ উঠিব। মুঠতে আহিবলগা সময় আপোনাৰ বাবে অতিকৈ শুভ হিচাপে ৰ'ব, যাৰ দ্বাৰা মনত প্ৰসন্নতা মিলিব। ইয়াৰ লগতে ধন লাভৰো সুযোগ ৰৈছে। নিৱেশ কৰাৰ বাবে এই সময় আপোনাৰ বাবে থাকিব শুভ হিচাপে। কাৰ্যত অধিক মন বহিব, লগতে কাৰ্যত সফলতা মিলিব। আৰু সেই ৰাশিকেইটা হৈছে মেঘ ৰাশি, বিষ ৰাশি, সিংহ ৰাশি, মিথুন, তুলা, কুম্ভ আৰু ধনুৰাশি। সেয়েহে ভিডিঅ'টি যদি ভাল পালে আৰু আপোনাৰ ওপৰতো যদি মহাদেৱৰ কৃপা দৃষ্টি থকাটো বিচাৰে, তেন্তে তলত কমেণ্টত শুদ্ধমনে লিখিব ওম নমঃ শিৱায়, হৰ হৰ মহাদেৱ, জয় ভোলানাথ, জয় শিৱ শংকৰ।